নমস্কাৰ বন্ধুসকল, মই সুদীপ্ত বৰা আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ জীৱিকাৰ উপায় নামৰ চেনেলটোৰ আন এটা ভিডিঅ'লৈ। আৰু আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ সহজ পদ্ধতিৰে গাহৰি এটা লাইফ ৱেট আপুনি কেনেকৈ জানিব। লাইফ ৱেটটো আপুনি দুটা পদ্ধতিৰে জানিব পাৰে। এক নম্বৰটো হ'ল ডাইৰেক্ট কাটা কৰি পেলাই আপুনি কৰি জানিব পাৰিব, আৰু দুই নম্বৰটো হ'ল এডাল ফিটাৰ সহায়তো আপুনি গাহৰিৰ লাইফ ৱেটটো জানিব পাৰিব। কথাটো হ'ল এজন সৰু পালকৰ কাৰণে এখন কাটা কিনি লাইফ ৱেটটো জনাটো ইমান সম্ভৱ নহয়, গতিকে আপুনি ফিটাৰ সহায়েৰে লাইফ ৱেটটো জানিব পাৰিব। ফিটাৰ সহায়েৰে লাইফ ৱেটটো জানিবলৈ হ'লে আপোনাক তিনিটা বস্তু লাগিব। প্ৰথম বস্তুটো হৈছে এনেকুৱা এডাল, দেখিছে, এটা টেপ লাগিব। ছেকেণ্ড আপোনাক লাগিব যিটো গাহৰিজনীৰ বুকুৰ যিটো মেৰ, এই বুকুৰ মেৰটো লাগিব। আৰু তিনি নম্বৰটো হৈছে পিঠিৰ যিটো দৈৰ্ঘ্য, এই পিঠিৰ দৈৰ্ঘ্যটো আপোনাক লাগিব। এই তিনিটা বস্তু হ'লে গাহৰিৰ লাইফ ৱেটটো কিমান আপুনি জানিব পাৰিব। আৰু লাইফ ৱেটটো আপুনি এইকাৰণেই জানিব লাগে, যেতিয়া আপুনি ফেটেনিং লাইনৰ কাৰণে গাহৰিটো পুহিছে তেতিয়া আপোনাৰ লাইফ ৱেটটো যদি আপুনি নাজানে তেতিয়াহ'লে যিজন বেপাৰী আহিব সেই বেপাৰীজনক আপুনি এটা সঠিক দাম ক'ব নোৱাৰিব। কাৰণ আপুনি লাইফ ৱেটটো জানিলেহে সেইটো হিচাপত এটা দাম ক'ব পাৰিব। যদি আপুনি বেপাৰীজনক এটা অদ্ভুত দাম কৈ দিয়ে সেই বেপাৰীজন আকৌ নেক্সট আপোনাৰ ঘৰত আহিবলৈ অকণমান সংকোচ কৰিব। গতিকে বেপাৰী আৰু আমাৰ পালকৰ মাজত এটা সু সম্পৰ্ক থাকিবই লাগিব। আমি বেপাৰী এজন থাকিলেহে আমি পালকজন থাকিম। বেপাৰীজন যদি আপোনাৰ ঘৰত নাহে বা গাহৰিটো যদি আপোনাৰ পৰা নিকিনে তেতিয়া আপুনি গাহৰি এটা পুহি পেলাইওতো লাভ নহ'ব। গতিকে এটা সঠিক দাম ক'বৰ কাৰণে আপুনি এই লাইফ ৱেটটো জানিবই লাগিব। এডাল দেখিছে মোৰ টেপ, এজনী মোৰ গাহৰি। আপুনি ইয়াৰ বুকুৰ মেৰটো ফাৰ্ষ্ট টাইম ল'ব, আগঠেঙৰ মাজেদি এনেকৈ ভৰাই দিব। ভৰাই আপুনি এইটো চাওক, মই 42 ইঞ্চি পাইছোঁ বুকুৰ মেৰ। এতিয়া আহক পিঠিৰ যিটো দৈৰ্ঘ্য, পিঠিৰ দৈৰ্ঘ্যটো আপুনি এই কাণৰ গুৰিৰ পৰা এই নেজৰ গুৰিলৈকে ল'ব। এইটো হ'ল আমাৰ পিঠিৰ দৈৰ্ঘ্য। আৰু চাব গাহৰিজনীয়ে যাতে সমানকৈ থাকে, সমানকৈ থকা অৱস্থাত মানে তেতিয়া পিঠিৰ দৈৰ্ঘ্যটো আপুনি ল'ব। পিঠিৰ দৈৰ্ঘ্য পালোঁ আপোনাৰ 44 ইঞ্চি পাইছোঁ, দেখিছে। আৰু আপোনাৰ যিটো বুকুৰ মেৰ পালোঁ এইটো মই 42। এতিয়া আহক মই গোটেই বস্তুটো আপোনাক স্ক্ৰীণত লিখিত হিচাপে মই দেখাই যাওঁ। মোৰ গাহৰিজনীৰ বুকুৰ মেৰ আছিলে 42 ইঞ্চি আৰু পিঠিৰ দৈৰ্ঘ্য আছিলে আপোনাৰ 44 ইঞ্চি। এইটো হ'ল গাহৰিজনীৰ মোৰ বুকু আৰু পিঠিৰ ইঞ্চিটো। বুকু মেৰ ইনটু বুকু মেৰ ইনটু পিঠিৰ দৈৰ্ঘ্য, এই তিনিটা আপুনি পূৰণ কৰিব লাগিব। 42 ইঞ্চি ইনটু 42 ইঞ্চি ইনটু 44 ইঞ্চি ইকুৱেল 77616, এইটো আপোনাৰ তিনিটা পূৰণ কৰি পাইছোঁ। সেই উত্তৰটো আপুনি 400ৰে হৰণ কৰিব, যিটো আমি পাইছোঁ 77616ক। 77616 হৰণ 400 ইকুৱেল 194.04 পাউণ্ড, এই উত্তৰটো আপুনি পাউণ্ডত ওলাব। এতিয়া এই পাউণ্ডক কেজিলৈ সলনি কৰিবলৈ 0.4535 দি আপুনি পূৰণ কৰিব, অৰ্থাৎ 194.04 ইনটু 0.4535 ইকুৱেল 87.99 কেজি। গাহৰিটোৰ গোটা ওজন হৈ গ'ল আপোনাৰ 87.99 কেজি হয়, মানে গাহৰিটোৰ ওজন।
যদি আপোনাৰ গাহৰিৰ পেটটো বেছি উলমি থকা হয় তেনেহ'লে ওজন আৰু 7 কেজি আপুনি যোগ কৰিব লাগিব, মানে 87.99 + 7 = 94.99 কেজি, মানে 95 কেজি ধৰক আপোনাৰ গাহৰিটোৰ ৱেইট। আৰু এই ৱেইটটোৰ ওপৰত নিৰ্ভৰ কৰি আপুনি বেপাৰীজনক এটা উচিত দাম ক'ব পাৰে। আৰু ৱেইটটো আপুনি গম পালে গাহৰি এটাক আপোনাৰ দানাটো খোৱাটো আপোনাৰ সহায় হ'ব, গতিকে সেইকাৰণে আপোনাক গাহৰিটোৰ ৱেইটটো আমি জানিব লাগে। এতিয়া বন্ধুসকল, যদি মোৰ ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদি মোৰ ভিডিঅ'টো ফেচবুক পেজত চাই আছে তেতিয়াহ'লে মোৰ পেজটো ফ'ল' কৰিব। আৰু আজিলৈ মই ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ। আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ বন্ধুসকল।